হাত হাৰিল হাৰিয়ানাত, কিয় হাৰিল কংগ্ৰেছ, কিয় ভুল হ'ল এক্সিট পোল, বিজেপিৰ সুশাসন নে কংগ্ৰেছৰ বিসম্বাদ, কোনটো কাৰকে দিলে কাম? হাৰিয়ানাত বিজেপিয়ে তৃতীয়বাৰৰ বাবে চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে। হাৰিয়ানাত বিধানসভাৰ মুঠ আসন আছে 90খন। ইতিমধ্যে মেজিক নাম্বাৰ 46খনতকৈও অধিক আসন লাভ কৰাৰ দিশে আগবাঢ়িছে বিজেপি। সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল, প্ৰতিটো সংস্থাই চলোৱা সমীক্ষাতেই হাৰিয়ানাত কংগ্ৰেছ চৰকাৰ গঠনৰ আগজাননী দিছিল। প্ৰতিটো সংস্থাই কংগ্ৰেছে অতি কমেও 45খন আসন লাভ কৰাৰ ইংগিত দিছিল। তদুপৰি দেশৰ গৰিষ্ঠ সংখ্যক নিৰপেক্ষ ৰাজনৈতিক বিশ্লেষকে হাৰিয়ানাত 10 বছৰীয়া শাসনৰ অন্ত পৰাৰ ইংগিত দিছিল। কিন্তু আশ্চৰ্যজনকভাৱে হাৰিয়ানাত কংগ্ৰেছে তৃতীয়বাৰৰ বাবে মুখ থেকে চাখালে আৰু বিজেপিয়ে তৃতীয়বাৰৰ বাবে শাসনৰ বাক জৰি হাতত লোৱাৰ দিশে আগবাঢ়িছে। বিজেপিয়ে দাবী কৰাৰ দৰে বিজেপিৰ সুশাসনৰ বাবেই সঁচাকৈয়ে পুনৰবাৰ দলটোক ক্ষমতালৈ অহাটো কিমান সঁচা। প্ৰথম কথা হ'ল, হাৰিয়ানাত যদি বিজেপিয়ে ইমানেই ভাল শাসন চলাই আছিল, তেন্তে কিয় মনোহৰ লাল খট্টৰৰ দৰে এগৰাকী অভিজ্ঞ ৰাজনীতিকক আঁতৰাই নিৰ্বাচনৰ কেইমাহমান আগতে নায়াব সিং সৈনিক মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰিবলগীয়া হৈছিল বিজেপিয়ে? বিজেপিৰ মুখ্যমন্ত্ৰী অপসাৰণৰ দৰে পদক্ষেপৰ পৰা এটা কথা স্পষ্ট যে দলটোৱে নিজেই উপলব্ধি কৰিছিল যে দলটোৰ নেতৃত্বত সুশাসন চলা নাছিল ৰাজ্যখনত। এতিয়া দ্বিতীয় কথা হ'ল, কংগ্ৰেছ তাত হাৰিল কিয়? ইয়াৰ প্ৰথম কাৰণ হ'ল কংগ্ৰেছৰ মাজত চলি থকা মুখ্যমন্ত্ৰিত্বৰ যুঁজ। শাসনলৈ অহাৰ আগতেই কংগ্ৰেছৰ 3 নেতাক্ৰমে প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপেন্দ্ৰ সিং হুদা, সাংসদ কুমাৰী শেলেজা আৰু কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰণদীপ সিং সূৰ্যেৱালাৰ মাজত ব্যাপক ৰূপত দেখা দিয়া মনোমালিন্যই কংগ্ৰেছ কৰ্মীক কিছু পৰিমাণে হতাশ কৰিছিল। এই 3গৰাকী নেতাৰ ভিতৰত সকলোতকৈ হতাশজনক ভূমিকা আছিল কুমাৰী শেলেজাৰ। দলিত নেত্ৰী হিচাপে যথেষ্ট জনপ্ৰিয়তা থকা কুমাৰী শেলেজাই মুঠ 13টা দিন নিৰ্বাচনী প্ৰচাৰৰ পৰা নিজকে আঁতৰাই ৰাখিছিল। নিৰ্বাচনলৈ মাত্ৰ কেইটামান দিন থকা সময়ত এগৰাকী নেত্ৰীয়ে কোনো নিৰ্বাচনী প্ৰচাৰত অংশ নলৈ নিজকে দলীয় সকলো কাম কাজৰ পৰা আঁতৰাই ৰখাটোৱে কংগ্ৰেছ দলটোক যথেষ্ট ক্ষতি কৰিলে। অৱশ্যে শেষৰ ফালে ৰাহুল গান্ধীৰ মধ্যস্থতাত এই মতভেদ দূৰ হোৱা যেন লাগিলেও ইতিমধ্যে তেতিয়া যথেষ্ট পলম হৈছিল। তদুপৰি বিজেপিয়ে কংগ্ৰেছ ক্ষমতালৈ আহিলে এক জাতি এক পৰিয়ালৰ বিষয়টো জনতাৰ মাজত সাজ বহুৱাই দিবলৈ সক্ষম হৈছিল। ভূপেন্দ্ৰ সিং হুদাৰ পৰিয়ালৰ লগতে তেওঁ প্ৰতিনিধিত্ব কৰা জাতিটোৰ বিষয়ে উল্লেখ কৰি বিজেপিয়ে বাৰে বাৰে কংগ্ৰেছ ক্ষমতালৈ আহিলে এটা জাতি আৰু এটা পৰিয়ালেহে গুৰুত্ব পাব বুলি জনতাক কিছু পৰিমাণে পতিয়ন নিওৱাত সফল হৈছিল। তদুপৰি আম আদমী পাৰ্টীয়ে অকলে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা বিষয়টোৱেও যথেষ্ট বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল বিৰোধী শিবিৰত। আপে এখনো আসন লাভ নকৰিলেও বা ভোটৰ শতাংশ কম হ'লেও বিৰোধী শিবিৰৰ ভোটাৰক ই কিছু পৰিমাণে বিভূতিত পেলাইছিল। বহুবোৰ সমষ্টিত জয়ী প্ৰাৰ্থী আৰু পৰাজিত প্ৰাৰ্থীৰ মাজৰ ভোটৰ ব্যৱধানে এটা কথা স্পষ্ট কৰে যে বিৰোধী মিত্ৰ দল হিচাপে কংগ্ৰেছ আৰু আপ একেলগে থিয় দিব নোৱাৰাটোও এটা সমস্যা হিচাপে থিয় দিছে। তাৰ বিপৰীতে যিবোৰ সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী জয়ী হৈছে তাত বিজেপি প্ৰাৰ্থীৰ মাজত ব্যৱধানৰ হাৰ 50ৰ পৰা 90 হাজাৰৰ ভিতৰত আছে। এনে বহুবোৰ কাৰণ আছে যিবোৰে তৃতীয়বাৰৰ বাবে বিজেপিক হাৰিয়ানাৰ ক্ষমতা দখলৰ পথ প্ৰশস্ত কৰি দিলে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।